নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ জাহিদ ক্ৰিয়েচন্সৰ আন এটা ভিডিঅ'লৈ যিহেতু ইতিমধ্যে মোক বহুতো প্ৰাৰ্থীয়ে যে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত এম এডৰ এডমিশ্যন প্ৰচেছটো কেতিয়া আৰম্ভ হ'ব এই বিষয়ে প্ৰশ্ন কৰিছিলে গতিকে মই তেওঁলোকক জনাই দিছিলোঁ যে যেতিয়াই ইনফৰমেচন আহি যায় মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিম গতিকে আপোনালোকৰ কাৰণে আহি গৈছে এটা ভাল খবৰ যে ইতিমধ্যে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এটা এডভাৰ্টাইজমেণ্ট পাব্লিছ কৰা হৈছে আৰু তাতে উল্লেখ কৰি দিছে যে আপোনালোকে এম এডৰ যিটো এডমিশ্যন প্ৰচেছ সেইটো ষ্টাৰ্ট হৈ গৈছে আৰু এডমিচ এডমিশ্যন প্ৰচেছত আপোনালোকে অংশগ্ৰহণ কৰাৰ বাবে প্ৰথমতে আপোনালোকে এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ যিটো প্ৰচেছ বা তাতে ডকুমেণ্টছ কি কি লাগিব লাষ্ট ডেট কেতিয়া গোটেইখিনি ডিটেইলছ আজি আপোনালোকক এইটো ভিডিঅ'ত মই জনাই দিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাবলৈ মই অনুৰোধ জনাইছোঁ চ' আপোনালোকে স্কীনত চাব পাৰিছে গুৱাহাটী ইউনিভাৰ্চিটি গুৱাহাটী বিশ্ববিদ্যালয় গোপীনাথ বৰদলৈ নগৰ গুৱাহাটী চ' যিয়ে নহওক এডমিশ্যন ইন টু টু ইয়েৰ এম এড কোৰ্চ ফৰ দ্য চিজন অফ টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু ডেট দি দিছে একৈছ তাৰিখ দুই হাজাৰ একৈছ গতিকে যিয়ে নহওক অনলাইন এপ্লিকেশ্যন ইজ প্ৰিছক্ৰাইবড অনলাইন অনলাইন প'ৰ্টেল আৰ ইনভাইটেড ফ্ৰম এলিজিবল কেণ্ডিডেটছ ফৰ এডমিশ্যন ইন টু দ্য ফলয়িং ক'ৰ্ছেছ ইয়াতে কৈ দিছে যে ক'ৰ্ছ দিয়া আছে এম এড কোৰ্চ আৰু ইয়াতে কৈছে ডিপাৰ্টমেণ্ট অফ কলেজ ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড ইটছ এফিলেটেড কলেজেছ আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিত ডাইৰেক্ট ল'ব পাৰিব এডুকেশ্যন ডিপাৰ্টমেণ্টৰ আণ্ডাৰত অথবা গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসকল যিবিলাক এফিলেটেড কলেজ আছে সেইবিলাকত আপোনালোকে এডমিশ্যন ল'ব পাৰিব আৰু এডমিশ্যন প্ৰচেছৰ কাৰণে আপোনালোকে যেতিয়া অনলাইন এপ্লাই কৰিব লাগিব সেই অনলাইন এপ্লাই কৰাৰ কাৰণে লিংকটো ইয়াতে দি দিছে মই সেই লিংকটো আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাৰ পৰা ডাইৰেক্ট এপ্লাই কৰিব পাৰিব ছ' এতিয়া আহিছোঁ এক্টিভিটি ইয়াতে ইনফৰ্মেশ্যনখিনি জনাই দিছে যে আপোনালোকৰ যিটো অনলাইন ফৰ্ম ফিল আপ আৰু পে'মেণ্ট কৰাৰ ডেট ইয়াতে কৈ দিছে অনলাইন ফৰ্ম ফিলাপ এণ্ড পে'মেণ্ট কৰাৰ ডেটটো আছে তেইছ ডিচেম্বৰৰ পৰা আৰম্ভ হৈ গৈছে অলৰেডি এইটো আপ টু ছিক্স জানুৱাৰীলৈকে থাকিব ছয় জানুৱাৰী দুহেজাৰ বাইছলৈকে তাৰপিছত কৈছে আপোনালোকৰ এডমিট কাৰ্ডটো কেতিয়া প্ৰকাশ কৰা হ'ব এইটো দুই নম্বৰত কৈছে এডমিট কাৰ্ডটো আপোনালোকৰ তেৰ জানুৱাৰীত এডমিট কাৰ্ডটো দিয়া হ'ব আৰু পৰীক্ষাটো কেতিয়া হ'ব তাৰ এটা টিন্টেটিভ ডেট দি দিছে তেওঁলোকে সম্ভাৱনা যে খুব সম্ভাৱনা আপোনালোকৰ তেইছ তাৰিখৰ ভিতৰত এম এডৰ যিটো এণ্ট্ৰেন্স বা একজাম সেই এক্সামটো আপোনালোকৰ হৈ যাব তাৰপিছত আপোনালোকক ইয়াতে কৈ দিছে এলিজিবিলিটি আপোনালোকৰ কি কি মানে যোগ্যতা থাকিব লাগিব সেইখিনি কৈছে যে কেণ্ডিডেট মাষ্ট বি বি এড আপোনালোকৰ বি এড কমপ্লিট থকা হ'ব লাগিব তাৰপিছত কৈছে যে আপোনালোকৰ যদি ইউনিভাৰ্চিটিত আপোনাৰ ফিফটি ফাইভ পাৰ্চেণ্ট আছে আৰু আপোনালোকৰ ফাইভ পাৰ্চেণ্ট ৰিলাক্সেশ্যন দিছে সেইটো কেটেগৰী হিচাপে গতিকে আপোনালোকৰ এই কি কৈছে ইয়াতে ছাৰ্ভিং কেণ্ডিডেটছ মাষ্ট চাবমিট ষ্টাডি লিভ চাৰ্টিফিকেট ন' অবজেকশ্যন চাৰ্টিফিকেট ফ্ৰম দিয়াৰ কনচাৰ্ণ এমপ্লয়াৰ্ছ এলং উইথ দ্য এপ্লিকেশ্যন চ' আপোনালোকে আপোনালোকৰ যিটো লিভ চাৰ্টিফিকেট আছিলে ছাৰ্ভিং কেণ্ডিডেটছ মাষ্ট চাবমিট ষ্টাডি লিভ চাৰ্টিফিকেট আপোনালোকে সেই লিভ চাৰ্টিফিকেটখন কিন্তু লাগিব আৰু ন' অবজেকশ্যন চাৰ্টিফিকেটখনো কিন্তু লাগিব এই দুটা বস্তু ভালকৈ কৈ দিছে আপোনালোকে এই দুটা অলপ লক্ষ্য কৰিব তাৰপিছত কৈছে আদাৰ কেটেগৰী ফৰ্মছ ষ্টুডেণ্ট ছিকিং এডমিশ্যন আণ্ডাৰ ডিফাৰেণ্টলি এবল যিসকলৰ শাৰীৰিকভাৱে অক্ষম তেওঁলোকৰ বিষয়ে অলপমান ইয়াতে এক্সপ্লেইন কৰিছে গতিকে এইখিনি আপোনালোকে ইয়াতে চাই ল'ব তাৰপিছত কৈছে যে এক্সট্ৰা নিডছ টু এপ্লাই ইন দ্য অনলাইন ফৰ্ম ইট চেল্ফ এণ্ড দেন টেক এ প্ৰিণ্ট আউট দ্য পাৰ্টিকুলাৰ ফৰ্ম এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম অল ৰিলিভেন্স টেষ্টমিনেলছ ডিউলি চেল্ফ এটিষ্টেড এণ্ড ছাবমিট চেণ্ড ইট টু দ্য অফিচ অফ দ্য আণ্ডাৰ চাইণ্ড অনাৰ বিফৰ ছিক্স জানুৱাৰী যিসকলৰ ডিফাৰেণ্টলি এবল তেওঁলোকে কি কৰিলে তেওঁলোকে ফৰ্মখন অফিচত ছাবমিট কৰিব লাগিব কেনেকৈ ইয়াতে কৈ দিছে যে আপোনাৰ ডকুমেণ্টছখিনি গোটেইখিনি লৈ আপোনালোকৰ যিখিনি ছয় ছয় তাৰিখৰ ভিতৰত আপোনালোকে ছাবমিট কৰিব লাগিব তাৰপিছত হৈছে এপ্লাই কৰাৰ প্ৰচেছ হাউ টু এপ্লাই কেনেকৈ এপ্লাই কৰিব কেণ্ডিডেটছ নিড টু এপ্লাই অনলাইন অনলি এণ্ড ন' আদাৰ ম'ৰ্ড অফ এপ্লিকেশ্যন উইল বি একচেপ্টেড অনলাইনৰ বাহিৰে কিন্তু আপোনালোকে আবেদন কৰিব নোৱাৰিব তাৰপিছত কৈছে আপোনালোকে যে বিফৰ এপ্লাইিং অনলাইন কেণ্ডিডেট শ্বুট আপোনালোকে এপ্লাই কৰাৰ আগতেই ইয়াতে কেইটা পইণ্ট দিছে পইণ্টকেইটা আপোনালোকে চাব লাগিব প্ৰথমতে কৈছে এক নম্বৰ পইণ্টটো মই কৈ দিছোঁ আপোনালোকক এপ্লিকেণ্ট মাষ্ট স্কেন দিয়াৰ ফটোগ্ৰাফ এণ্ড চিগনেচাৰ ইনচিউৰিং দেট ব'ট দ্য ফটোগ্ৰাফ এণ্ড চিগনেচাৰ এড ইয়াৰ টু দ্য ৰিকুৱাৰ্ডি স্পেচিফিকেশ্যনছ হেজ গিভেন ইন দ্য আপলোড ছেকশ্যন অফ দ্য অনলাইন এপ্লিকেশ্যন প্ৰচেছ আৰু আপোনালোকে এই ফটো আৰু চিগনেচাৰখিনি যেতিয়া আপোনালোকে আপলোড দিব যেতিয়া আপোনালোকে এপ্লাই কৰিব সেইটো সময়ত গতিকে তাতে আপোনালোকৰ ডকুমেণ্টৰ ছাইজ কিমান হ'ব বা ফটোৰ বেকগ্ৰাউণ্ড কি হ'ব সেইখিনি তাতে স্পষ্টকৈ লিখা আছে গতিকে আপোনালোকে সেইখিনি চাই তাৰপিছতহে আপোনালোকে সেইখিনি আপলোড কৰিব তাৰপিছত কৈছে যে চিগনেচাৰ ইন কেপিটেল লেটাৰছ উইল নট বি একচেপ্টেড এইখিনি কথা আপোনালোকে গুৰুত্ব সহকাৰে চাব লাগিব দুই নম্বৰটোত পইণ্টটোত যিটো কৈছে যে আপোনালোকে যিসকলে ছিগনেচাৰটো কেপিটেল লেটাৰত দিয়ে তেওঁলোকে যাতে সেইটো নিদিয়ে নহ'লে কিন্তু সেইটো একচেপ্ট নকৰে তাৰপিছত তিনি নম্বৰত কৈছে কিপ দ্য নেচেচাৰী ডিটেইলছ ডকুমেণ্ট চাৰ্টিফিকেটছ ৰেডি ফৰ দ্য ডকুমেণ্টছ আপলোড ছেক্সন এজ ৱেল লেছ টু মেক অনলাইন পে'মেণ্ট অফ দা ৰিকুৱেষ্টেড এপ্লিকেশ্যন ফিজ বেংক চাৰ্জেছ আপোনালোকৰ যিবিলাক ডকুমেণ্টছ লাগিব চাৰ্টিকেট লাগিব সেইবিলাক আপোনালোকক ৰেডি কৰি ৰাখিব কৈছে যেতিয়া আপোনালোকে অনলাইন আবেদন কৰিব সেইটো সময়ত কিন্তু আপোনালোকক আপলোড দিবলগীয়া হ'ব গতিকে এইখিনি বস্তু আপোনালোকে আগতে ৰেডি কৰি ৰাখিব তাৰপিছত চাৰি নম্বৰৰ পইণ্টত কি কৈছে এইটো আপোনালোকে চাবলৈ চাৰি নম্বৰত কৈ দিছে এপ্লিকেণ্টছ মাষ্ট হেভ এ ভেলিড পাৰ্চনেল ইমেইল আইডি আপোনালোকৰ এটা যিটো এক্টিভ ইমেইল আইডি আছে সেইটো থাকিব লাগিব লগতে এটা কণ্টেক্ট নাম্বাৰ থাকিব লাগিব পুইজ শ্বুড বি কেপ্ড এক্টিভ টিল দ্য কমপ্লিশ্যন অফ দ্য এডমিশ্যন প্ৰচেছ এই দুটা বস্তু কিন্তু আপোনালোকে এক্টিভ কৰি ৰাখিব বহুতৰে মোবাইলত কি হয় ৰিচাৰ্জ নাথাকে গতিকে তেওঁলোকৰ মোবাইলত মেছেজ নাহে সেইকাৰণে কৈছে যে আপোনালোকৰ এডমিশ্যন প্ৰচেছ যেতিয়ালৈকে শেষ নহয় যায় আপোনালোকৰ এই দুটা বস্তু কিন্তু এক্টিভ থাকিব লাগিব মোবাইল নাম্বাৰ আৰু ইমেইল আইডি আণ্ডাৰ ন' ছাৰ্কামছটেঞ্চেছ এ কেণ্ডিডেট শ্বুড শ্বেয়াৰ উইথ মেনচন এ ইমেইল আইডি অফ এনি আদাৰ পাৰ্চন তাৰপিছত কৈছে আপোনালোকৰ ইমেইল আই ডি কিন্তু কাকো শ্বেয়াৰ নকৰিব তাৰপিছত কৈছে ইন কেছ ষ্টুডেণ্ট ডাজ নট হেভ এ ভেলিড পাৰ্চনেল ইমেইল আইডি হি শ্বুড ক্ৰিয়েট এ নিউ ইমেইল আই ডি বিফৰ এপ্লাইিং অনলাইন এণ্ড মাষ্ট মেইনটেইন ডেট ইমেইল একাউণ্ট তাৰ লগতে কৈ দিছে আপোনালোকে যিসকলৰ ইমেইল আই ডি নাই ভেলিড এক্টিভ তেওঁলোকে নতুন এটা ইমেইল আই ডি বনাই ল'ব আৰু সেইটো দি আপোনালোকে এপ্লাই কৰিব তাৰপিছত নেক্সট ইয়াতে কৈছে প্ৰচিজাৰ ফৰ এপ্লাইিং অনলাইন ইয়াতে কৈছে কেণ্ডিডেট এক নম্বৰটোত যে কেণ্ডিডেট আৰ ফাৰ্ষ্ট ৰিকুৱাৰ্ড টু গ' টু দ্য গুৱাহাটী ইউনিভাৰ্চিটি ৱেবচাইট সেইটো হ'ল আপোনালোকৰ জি ডাব্লু ডাব্লিউ ডাব্লিউ ডট গুৱাহাটী এ চি ডট ইন এই ৱেবচাইটটোত আপোনালোকৰ যিবোৰ মই লিংকটো আপোনালোকক দি দিম তাৰপিছত কৈছে হোম বৰ্তনটোত গৈ আপোনালোকে যদি ক্লিক হেয়াৰ ফৰ এপ্লাই অনলাইন ইয়াতে যদি চাই তেনেকুৱা এটা ৱেবছাইটত গৈ আপোনালোকে এনেকুৱা এটা অপশ্যন অপশ্যন পাই যাব সেই অপশ্যনটোত আপোনালোকে গৈ ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এতিয়া দুই নম্বৰত কি কৈছে আপোনালোকে চাওক কেণ্ডিডেটছ উইল হেভ টু ৰেজিষ্টাৰ্ড দিয়াৰ এপ্লিকেশ্যন বা এণ্টাৰিং দেয়াৰ বেচিক ইনফৰ্মেশ্যন আপোনালোকৰ বেচিক ইনফৰ্মেশ্যন দি আপোনালোকে প্ৰথমতে এপ্লিকেশ্যনখন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব নিজৰ তাৰপিছত আপোনালোকে এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড পাব আৰু সেই এপ্লিকেশ্যন পাছৱৰ্ডটো পাই আপোনালোকে কি কৰিব তেতিয়া আপোনালোকৰ যিটো আবেদন প্ৰক্ৰিয়া সেইটো আৰম্ভ কৰিব পাৰিব এই এছ এম এছ ইণ্ডিকেটিং দ্য এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড উইল অলছ' বি চেণ্ড টু দা ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আৰু আপোনালোকৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ থাকিব সেইটোত আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড সেই দুটা বস্তু কিন্তু আপোনালোকক দিব তাৰপিছত কৈ দিছে যে দে কে দে কেন ৰিউপন দ্য চেপ ডাটা ইউজিং এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড এণ্ড ইড দা পাৰ্টিকুলাৰ চিপ নিডেট যদি আপোনালোকে সেইখিনি ডিটেইলছ ইডিট কৰিব বিচাৰে যদি কিবা ভুল থাকে সেইখিনিও আপোনালোকে লগ ইন কৰিব পাৰি চাৰি নম্বৰত কৈছে কেণ্ডিডেট কেণ্ডিডেটছ আৰ ৰিকুৱাৰ টু আপলোড দে ফটোগ্ৰাফ এণ্ড চিগনেচাৰ এজ পাৰ দপেচিফিকেশ্যনছ গিভেন ইন দ্য গাইডলাইনছ ফৰ স্কেনিং এণ্ড আপলোড অফ ফটোগ্ৰাফ চিগনেচাৰ এণ্ড ক্ৰেডিট শিট আপোনালোকৰ যিবিলাক ডকুমেণ্টছ থাকিব সেইবিলাক কিমান চাইজৰ হ'ব কেনেকৈ আপলোড দিব লাগিব সেইখিনি আপোনালোকে ৱেবছাইটত পাই যাব কেণ্ডিডেটছ আৰ এডভাইচ টু কেয়াৰফুলি ফিল ইন দ্য অনলাইন এপ্লিকেশ্যন ডেনচেলছ এজ ন' চেইঞ্জ ইন এনি অফ দ্য ডাটা ফিল্ড ইন দ্য অনলাইন এপ্লিকেশ্যন আপোনালোকে এপ্লিকেশ্যন কৰাৰ সময়ত আপোনালোকৰ যিবিলাক ডকুমেণ্টছ বা নাম চাম বা আপোনালোকৰ যিবিলাক তথ্য আপোনালোকে দিব সেইখিনি কিন্তু আপোনালোকে পৰৱৰ্তী সময়ত এডিট কৰিব নোৱাৰিব জাষ্ট আপোনালোকে ছেভ এণ্ড নেক্সট বুলি অপচন থাকিব তাতে আপোনালোকে ছেভেন নেক্সট কৰিব কিন্তু আপোনালোকে ইয়াতে কৈছে যে স্পষ্টকৈ এই লাইনটোত কৈ দিছে ন' চেঞ্জ ইন পাৰ্মিটেড আফটাৰ ক্লিকিং এ ফাইনেল ছাবমিট আপোনালোকে ফাইনেল ছাবমিট দিয়াৰ আগমুহূৰ্তত কিন্তু আপোনালোকে চেঞ্জ কৰিব পাৰিব কিন্তু যদি ফাইনেল ছাবমিট কৰি দিয়ে তেতিয়া কিন্তু আপোনালোকে চেঞ্জ কৰিব নোৱাৰে তাৰপিছত কৈছে এপ্লিকেশ্যন ফিজ এণ্ড এণ্ট্ৰেন্স ফিজ আপোনালোকৰ এপ্লিকেশ্যন ফিজটো হ'ল আঠশ টকা গতিকে আপোনালোকে আঠশ টকা পে'মেণ্ট কৰিব লাগিব এইটো টকাও যাতে আপোনালোকৰ বেংকত একাউণ্টত থাকে গতিকে সেইখিনি আপোনালোকে অলপ ৰেডি ৰাখিব আবেদন কৰাৰ সময়ত ম'ড অফ পে'মেণ্ট আপোনালোকে অনলাইন মোডত পে'মেণ্ট কৰিব পাৰিব ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড বা ইউ পি আই গুগল পে' ফোনপে' যিবিলাক যিয়ে আছে বা ইণ্টাৰনেট বেংকিং এইবিলাক দি আপোনালোকে পে'মেণ্ট কৰিব পাৰিব তাৰপিছত কৈছে অন ছাকচেছফুল কমপ্লিচন অফ দ্য অনলাইন এপ্লিকেশ্যন প্ৰচেছ কেণ্ডিডেটছ আৰ ৰিকুৱাৰ্ড টু টেক এ প্ৰিণ্ট আউট অফ দ্য ই ৰিচিপ্ট এণ্ড ফিল্ড আপ অনলাইন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে সেই ৰিচিপ্টখন পোৱাৰ পিছত আপোনালোকৰ আৰু এটা প্ৰচেছ বাকী থাকিব সেইটো সময়ত কিন্তু আপোনালোকে সেই কি কৈছে সেই ফি ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু সেই ৰিচিপ্টখন আপোনালোকে ডাউনলোড কৰি ৰাখিব লাগিব তাৰপিছত ইয়াতে কৈ দিছে আপোনালোকৰ অলপ তলৰ ফালে যদি চাই সেইটো কৈছে অল কে অল এপ্লিকেণ্টছ আৰ এডভাইচ টু ফ'ল' দ্য এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু যিবিলাক নিয়ম নীতি আছে সেইবিলাক যাতে আপোনালোকে মানি তাৰপিছত আপোনালোকে ফৰ্মখন এপ্লাই কৰে চ' এইটো আছিলে আজি ইনফৰ্মেশ্যন যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিয়ক যিসকলে এম এডত এডমিশ্যন ল'ব গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত তেওঁলোক লৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সবেই বস্তুখিনি গম পায় চবেই যাতে আবেদন কৰিব পাৰে চ' এইটো আছিলে ইনফৰ্মেশ্যন আৰু পৰৱৰ্তী এডমিট কাৰ্ড সম্পৰ্কে বা আৰু যদি যিবিলাক এম এডৰ বা বি এডৰ যিকোনো ইনফৰ্মেশ্যন আহক মোৰ চেনেলত আপোনালোকে পাই যাব গতিকে চেনেলটো আপোনালোকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিকালি এইখিনিয়ে লগ পাম পৰৱৰ্তী ভিডিঅ'ত বাই বাই টেক কেয়াৰ জয় অসম